নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ অনলাইন হেল্প আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টক লৈ নতুন এটা গুৰুত্বপূৰ্ণ খবৰলৈ আহিছোঁ আপোনালোকৰ মাজলৈ। চি এ এৰ জৰিয়তে নাগৰিকত্ব পাবলৈ কি প্ৰমাণ দিব লাগিব, 25 ফেব্ৰুৱাৰীত ন্যায়ালয়ে নিৰ্ধাৰিত কৰিছে শুনানিৰ দিন। সম্পূৰ্ণ প্ৰক্ৰিয়া অনলাইন হ'ব আৰু অসমৰ বেলিকা আংশিকভাৱে পৃথক বিধি থকাৰ সম্ভাৱনা আছে। তো ভিডিওটো একেলগে চাই থাকিব, আপোনালোকে সবিশেষ এইটো ভিডিঅ' জানিব পাৰিব। ভিডিঅ'টো একেলগে চাব, চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্রাইব কৰিব, লগতে থকা বেল বাটনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' আহে তাৰ নটিফিকেশ্যনো মই অকলত কাগজ আপুনি পায়। হেল্ল' ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আছাম ইউটিউব চেনেল। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। অহা 25 ফেব্ৰুৱাৰী দিনটো উচ্চতম ন্যায়ালয়ে নিৰ্ধাৰণ কৰিছে নাগৰিকত্ব সংশোধনী আইনৰ শুনানিৰ দিন। 22 জানুৱাৰীত দেশৰ মুখ্য ন্যায়াধীশ শাৰদ অৰবিন্দ ববডেৰে গঠিত 3-জনীয়া বিচাৰপীঠে আইনখনক প্ৰত্যাহ্বান জনাই দাখিল কৰা 140ৰো অধিক লেখ আবেদনৰ শুনানি গ্ৰহণ কৰিছিল। সেই শুনানিতে অসম আৰু ত্ৰিপুৰা আবেদনসমূহ পৃথক বিবেচনা কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল সৰ্বোচ্চ ন্যায়ালয়ে। সেইদিনাই পৰৱৰ্তী শুনানি 5ম সপ্তাহত অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিছিল আদালতে, আৰু তাৰ আগতে কেন্দ্ৰীয় চৰকাৰক শুনানিৰ উত্তৰ দিবলৈ কৈছিল। সেই মৰ্মেই উচ্চতম ন্যায়ালয়ে কেছ ষ্টেটাছত উক্ত গোচৰটোৰ পৰৱৰ্তী শুনানিৰ সম্ভাৱনীয় তাৰিখ 25 ফেব্ৰুৱাৰী বুলি উল্লেখ কৰি থৈছে। নাগৰিকত্ব সংশোধনী আইনৰ বিধি আপোনালোকে যদি নাজানে তেন্তে আপোনালোকক মই কৈ আছোঁ, আপোনালোকে ভালদৰে শুনিব আৰু একেলগে চাই থাকিব। 10 ডিচেম্বৰত কেন্দ্ৰীয় চৰকাৰে নাগৰিকত্ব সংশোধনী আইন বলবৎ কৰা আৰু 1 মাহৰ 22 তাৰিখে উচ্চতম ন্যায়ালয়ে আইনখন স্থগিত নকৰাৰ পিছত এতিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় তৎপৰ হৈছে আইনৰ বিধি প্ৰস্তুতৰ কাম সমাপ্ত কৰাত। গৃহ মন্ত্ৰালয়ৰ সূত্ৰই প্ৰকাশ কৰা মতে আবেদনকাৰীয়ে দিব লাগিব নিজ ধৰ্মৰ প্ৰমাণ, লগতে দিব লাগিব 31 ডিচেম্বৰ 2014ৰ পৰা ভাৰতত বসবাস কৰি থকাৰ প্ৰমাণ। সূত্ৰটোৱে জনোৱা মতে 2014 চনৰ 31 ডিচেম্বৰৰ পূৰ্বৰ চৰকাৰী নথি য'ত আবেদনকাৰীয়ে নিজৰ ধৰ্মৰ কথা উল্লেখ কৰিছে তেনে নথি জমা দিব লাগিব। স্বাভাৱিকতে আবেদনকাৰীজন হিন্দু শিখ খ্ৰীষ্টান বৌদ্ধ জৈন অথবা পাৰ্চী ধৰ্মাৱলম্বী হোৱাটো বাঞ্ছনীয়। সম্পূৰ্ণ প্ৰক্ৰিয়া অনলাইন হ'ব আৰু অসমৰ বেলিকা আংশিকভাৱে পৃথক বিধি থকাৰ সম্ভাৱনা আছে, কাৰণ অসম চৰকাৰে আবেদনৰ কাৰণে 6 মাহৰ সময়সীমা বান্ধি দিয়াৰ পৰামৰ্শ গৃহ মন্ত্ৰালয়ে গ্ৰহণ কৰিছে। তো আপোনালোকে জানিব পাৰিলে এইখিনিয়ে তথ্য যে CAAক লৈ কেনেকৈ আপোনালোকে পুনৰবাৰ নাগৰিকত্ব পাব, কি কি ডকুমেণ্ট লাগিব আৰু পৰৱৰ্তী শুনানি কেতিয়া আছে আপোনালোকে জানিব পাৰিলে এইটো ভিডিঅ'ত। তো ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্রাইব কৰিব, লগতে থকা বেল বাটনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' এটা নটিফিকেশ্যন সকলোতকৈ আগত আপুনি পায়। সো পুনৰ লগ পৰাৰ আজিলৈ বাই।